সো আজি মই বিশেষ ধৰণৰ ভিডিঅ' লৈ আহিছোঁ বিশেষকৈ শ্বেয়াৰ মাৰ্কেট ট্ৰেডিং ফৰ বিগিনাৰ আৰু নিউ ট্ৰেডাৰখিনি যিখিনি মাৰ্কেটত অলৰেডি নিউ ট্ৰেডাৰ বা যিখিনি শ্বেয়াৰ মাৰ্কেটত এণ্ট্ৰি দিম বুলি ভাবি আছে প্ৰৱেশ কৰিম বুলি ভাবি আছে সিহঁতৰ কাৰণে এইটো বিশেষ ভিডিঅ' এইটো পাৰ্ট 1 হিচাপত বনাইছোঁ নেক্সট আৰু কণ্টিনিউৱাছলি শ্বেয়াৰ মাৰ্কেট ডিটেইলছৰ ওপৰত বনাম আমাৰ এই ভিডিঅ'টো বিশেষকৈ কি হয় ফৰ বিগিনাৰ অনলি চ' স্মাৰ্ট বিল শ্বেয়াৰ মাৰ্কেট ট্ৰেইনিং ইনষ্টিটিউট পাঠশালা উই প্ৰভাইড গাইডেন্স ট্ৰেইনিং চ' ভিডিঅ' আৰম্ভ কৰাৰ আগে আগে কওঁ যে আমাৰ ডিছক্লেইমাৰ হিচাপত আছে দিছ ভিডিঅ' ফৰ এডুকেশ্যনেল এণ্ড ইনফৰমেশ্যনেল পাৰ্পছ অনলি আৰু বাকীখিনি আছে লিখা এইখিনি পঢ়ি ল'ব ঠিক আছে নেক্সট আহক আমাৰ যিহেতু এইটো পাৰ্ট 1 ভিডিঅ' শ্বেয়াৰ মাৰ্কেট ট্ৰেইনিং ফৰ বিগিনাৰ বা নিউ ট্ৰেডাৰৰ এইখিনি আমি বেছিক ক্লাছ হিচাপত লৈছোঁ ষ্টাৰ্টিং একদম ইয়াৰ পিছৰ পৰা নেক্সট কণ্টিনিউৱাছলি ষ্টেপ বাই ষ্টেপ গৈ থাকিব কথা হ'ল প্ৰথম আমি কি জনা দৰকাৰ হয় হোৱাট ইজ ডিমেট একাউণ্ট আমি ডিমেট একাউণ্টটো কি আমি সেইটো প্ৰথমতে জনা দৰকাৰ এক মিনিট ঠিক আছে ডিমেট একাউণ্ট কি আমি জনা দৰকাৰ তাৰপিছত হোৱাট ইজ ট্ৰেডিং একাউণ্ট জনা দৰকাৰ আৰু হোৱাট ইজ শ্বেয়াৰ আচলতে কি আমি যে শ্বেয়াৰ মাৰ্কেটত মানে শ্বেয়াৰ মাৰ্কেটত আমি এণ্ট্ৰি দিওঁ টকা ঘটিবলৈ আচলতে শ্বেয়াৰ কি শ্বেয়াৰ কেনেকৈ শ্বেয়াৰবিলাকে কাম কৰে তো শ্বেয়াৰ মাৰ্কেটত যেতিয়া আমি পদক্ষেপ দিম বা এণ্ট্ৰি কৰিম তেতিয়া আমাৰ কি হয় এটা ডিমেট একাউণ্ট দৰকাৰ হয় ডিমেট এচি লাগে আৰু ডিমেট এচিৰ লগত যেতিয়া ডিমেট এচি আমি খোলোঁ তেতিয়া আমাৰ ট্ৰেডিং এচিও আমাৰ লগত ডিমেট একাউণ্টৰ লগত ট্ৰেডিং এচিও একলগত খোলা হয় ঠিক আছে এইটোত ক'ত খুলিম আজি বহুত ধৰণৰ প্লেটফৰ্ম আছে মই ইয়াত ক'লে এডভাৰটাইজ কৰা হয় নহ'ব গতিকে বহুত ধৰণৰ পৰ্টেল আছে বহুত ব্ৰকাৰেজ আছে তাত খুলিব চাপ'জ যিহেতু আমি প্ৰথম বিগিনাৰ আমি বেছি চাৰ্জ থকা য'ত বেছি চাৰ্জ লয় যিমান চাৰ্জ লয় সিমান ছাৰ্ভিচো দিয়ে গতিকে ডাঙৰ ট্ৰেডাৰৰ কথা গতিকে খুলি ল'ব ঠিক আছে নেক্সট আমাৰ কি হ'ল ডিমেট একাউণ্ট কি আচলতে ডিমেট একাউণ্ট হ'ল আমি যেনেকৈ বেংক একাউণ্ট খোলোঁ আমি যেনেকৈ বেংকত গৈ কেনে কি খোলোঁ এটা একাউণ্ট খোলোঁ আৰু বেংকৰ একাউণ্টত আমি কি জমা কৰোঁ কেছ বা মানি আমি জমা কৰোঁ হয়নে আমি টকা জমা কৰোঁ ঠিক তেনেকৈ ডিমেট একাউণ্টৰ আমি যিবিলাক শ্বেয়াৰ কিনো লং টাৰ্ম ইনভেষ্টমেণ্টৰ কাৰণে যিবিলাক শ্বেয়াৰ কিনো সেইবিলাক ইলেক্ট্ৰিক মাধ্যমত কি হয় ইয়াত জমা হৈ থাকে ইয়াত ডিপ'জিট হৈ থাকে ক'ত ডিমেট একাউণ্টত এইটো ডিমেট একাউণ্টত আৰু বেংকৰ আমাৰ একাউণ্টত আমাৰ যিবিলাক পইচা দিওঁ এইবিলাক টকা দিওঁ যদি জমা হৈ থাকে ঠিক আছে ঠিক তেনেকৈ শ্বেয়াৰ মাৰ্কেটত যদি আমি মানে শ্বেয়াৰ মাৰ্কেটত আমি ট্ৰেডিং কৰিব লগা হয় শ্বেয়াৰ কিনিব লগা হয় বা ইনভেষ্ট কৰিব লগা হয় তেতিয়া কি ডিমেট একাউণ্ট দৰকাৰ হয় আৰু ডিমেট একাউণ্টটোত কি হয় ইয়াত শ্বেয়াৰখিনি বা বণ্ডবিলাক ডিপ'জিট হয় ইলেক্ট্ৰিক মাধ্যমত ডিপ'জিট হয় কিন্তু ট্ৰেডিং একাউণ্ট নহ'লেও আপুনি শ্বেয়াৰ কিনা বেচা কৰিব নোৱাৰে ট্ৰেডিং একাউণ্টটো এটা এনেকুৱা প্লেটফৰ্ম ডিমেট একাউণ্টৰ আণ্ডাৰতে চলি থাকে এনেকুৱা প্লেটফৰ্ম য'ত আমি মাৰ্কেটত কি হয় শ্বেয়াৰ আমি কিনা বেচা কৰিব পাৰোঁ শ্বেয়াৰ্ছ ইউ কেন বাই অৰ চেল ঠিক আছে ঠিক তেনেকৈ আমাৰ ডিমেট ট্ৰেডিং একাউণ্টটো দৰকাৰ হয় আৰু ডিমেট ট্ৰেডিং একাউণ্ট খোলাৰ কাৰণে বেংক একাউণ্টটো কম্পালচৰি কাৰণ বেংক একাউণ্টৰ পৰা পইচা ডিডাক্ট কৰিব ডিমেটত যাব ঠিক আছে ঠিক তেনেকৈ তেতিয়া যেতিয়া আমি বেচিব আহি কিনে বেংক একাউণ্টে ডিপ'জিট হ'ব হওক নেক্সট আমাৰ কি হ'ল আমি কি শিকিম প্ৰথম ক'লোঁ যে হোৱাট ইজ দ্য ডিমেট একাউণ্ট হোৱাট ইজ দ্য ট্ৰেডিং একাউণ্ট এণ্ড হোৱাট ইজ দ্য শ্বেয়াৰ আই উইল ডিছকাছ শ্বেয়াৰৰ কথাটো মই ডিছকাছ কৰিম বঢ়িয়াকৈ পিছত ক্লাছিফিকেশ্যন অফ শ্বেয়াৰ ষ্টক এণ্ড হাউ ইট ৱৰ্ক শ্বেয়াৰবিলাক কেনেকৈ আমি ক্লাছিফিকেশ্যন কৰিব লাগিব শ্বেয়াৰ মানে কি ইনডাইৰেক্টলি কি হ'ল আমাৰ কোম্পেনীটো আমি কি হ'ব তাত চাব লাগিব কোন কোম্পানী কি ধৰণৰ শ্বেয়াৰ দি আছে কোন টাইমত শ্বেয়াৰ ইছ্যু কৰি আছে বা কেনেকুৱা ৰেটত বা কি চলি আছে ঠিক আছে এনেকৈ আমি ক্লাছিফিকেশ্যন কৰাৰ দৰকাৰ হয় নেক্সট হাউ ইটৰ শ্বেয়াৰবিলাক একচুৱেলি কেনেকৈ কাম কৰে এইটো অলপ দীঘলীয়া হ'ব মই নেক্সট ভিডিঅ'টোত পাৰ্টটোত বুজাই দিম হোৱাট ইজ ইণ্ডেক্স শ্বেয়াৰবিলাক কি হয় ইণ্ডেক্সত লিষ্টিং হয় ক'ত হয় ইণ্ডেক্সত লিষ্টিং হয় ইণ্ডেক্সত লিষ্টিং হয় আৰু ইণ্ডেক্সৰ আমাৰ বহুত ধৰণৰ ইণ্ডেক্স আছে
আমাৰ যেনিবা এক্সাম্পল ইণ্ডেক্স আমাৰ কি আছে নিফটি 50 ইণ্ডেক্স আছে কি আছে সেন্সেক্স আছে বেংক নিফটি আছে চ' বহুত ধৰণৰ ইণ্ডেক্স আছে ইণ্ডেক্সৰ ওপৰতো মই ডিটেইলছ ভিডিঅ'ত লৈ আহিম এইটো যিহেতু ফাৰ্ষ্ট ভিডিঅ' বেছিক ভিডিঅ' তো এই কি ধৰণৰ ইণ্ডেক্সত আমি একচুৱেলি ট্ৰেডিং কৰা উচিত কি ধৰণৰ ইণ্ডেক্সত আমি শ্বৰ্ট টাৰ্ম কৰা উচিত কি ধৰণৰ ইণ্ডেক্সত আমি লং টাৰ্ম কৰা উচিত এইবিলাক জনা দৰকাৰ আছে আৰু ইণ্ডেক্সত কি ধৰণৰ কোম্পানীবিলাক লিষ্টিং হয় আৰু ইয়াত কি হয় ইণ্ডেক্সবিলাকত আজি যিটো কোম্পানী আছে নেক্সট দিনা নাথাকিব পাৰে সিহঁতৰ মানে পাৰফৰ্মেঞ্চৰ ওপৰত NAV নেক্সট এছেটৰ ওপৰত হয় গতিকে এইবিলাকো জানিব লগা কথা নেক্সট আহক ইনভেষ্টমেণ্ট আমাৰ মানুহখিনিৰ সমস্যা প্ৰথম ইনভেষ্টমেণ্টত চাব দেই ঠিক আছে এইটো মচি দি আছোঁ আমাৰ কি হয় মেইন জানিব লগা বস্তু হৈছে ইনভেষ্ট আমাৰ কি জানিব লগা বস্তু হৈছে মেইন ইনভেষ্ট আমাৰ যিটো বস্তু স্কুলতো নিশিকায় ঘৰৰ মাক বাপেৰ কাৰণেও কোনেও নিশিকায় কিন্তু সেইটো বস্তু ইম্পৰ্টেণ্ট হয় লাইফত ইনভেষ্ট আমি কি ভাবোঁ আমি যদি এটা LIC বুলিও ক'লোঁ দেই ইঞ্চুৰেঞ্চটো মই LIC খোলোঁ বা এনি আদাৰ ইঞ্চুৰেঞ্চ খোলোঁ আমি মানুহ ভাবে যে আমি 20 বছৰ থ'লে 10 লাখৰ ইঞ্চুৰেঞ্চত আমি 20 লাখ পাম এইটো ইনভেষ্ট বুলি ভাবে ইট ইজ নট ইনভেষ্ট ইঞ্চুৰেঞ্চটো ইনভেষ্ট নহয় ঠিক আছে এইটো ইঞ্চুৰেঞ্চে হয় ইঞ্চুৰেঞ্চটোৰ কি হয় মই ইয়াৰো ডিটেইলছত আহিম যিটো আছে বেছিক মই কৈছোঁ অলৰেডি একচুৱেলি ইঞ্চুৰেঞ্চ না ব্লাড চাকাৰ কোম্পানী মই কৈ দিছোঁ চাকাৰ কোম্পানী ব্লাড চাকাৰ কোম্পানী এইবিলাকত মই কি ধৰণত ইনভেষ্ট কি ধৰণত কৰিব লাগে মই এইবিলাক নেক্সট ভিডিঅ'ত ডিটেইলছত কৈ দিম পূৰা তাৰপিছত আমি যদি শ্বেয়াৰ মাৰ্কেটত কি হয় এণ্ট্ৰি দিওঁ আমাৰ বহুত ইম্পৰ্টেণ্ট কথাটো হ'ল আমি ইণ্টাৰডে কৰোঁ ইণ্টাৰডে কৰিব লাগিব শ্বেয়াৰ মাৰ্কেটত যদি আপুনি শ্বেয়াৰ মাৰ্কেটত কৰে ইণ্টাৰডেটো কৰিব লাগিব নেক্সট FNOটো কৰিবই লাগিব আৰু এইটোৱে ইয়াতে মানুহবিলাকে যে ইয়াতে লছ খায় সকলোতকৈ ইয়াত FNOতে লছ খায় FNO এনেকুৱা একেট নাই আপোনাৰ বহুত 1000% উঠিব পাৰে পইচাটো পৰিব পাৰে চ' অল এবাউট দ্য শ্বেয়াৰ মাৰ্কেট ইজ ডিছকাছড ইয়াৰ মই গোটেই ডিটেইলছখিনি ইয়াত বঢ়িয়াকৈ আনিম এতিয়া কথাটো হ'ল আমাৰ শ্বেয়াৰ মাৰ্কেটত আমি ইণ্ডেক্সটো গম পালোঁ মোটামুটি নেক্সট যদি আৰু আপুনি জানিব লগা থাকে মোক কৈ দিব মই এইটো যিহেতু ইউটিউবত দি দিম ভিডিঅ'টো আপুনি চাই আছে মানে ইউটিউবতে চাই আছে গতিকে তলত কমেণ্টত দি দিব কি ধৰণত আৰু লাগে ঠিক আছে আমি এতিয়া চাব আমিতো গোটেই শুনি আছোঁ যে সৰি দে আমি NSE বা BSE আমি শুনি আছোঁ হোৱাট ইজ NSE BSE NSE হ'ল নেশ্যনেল ষ্টক এক্সচেঞ্জ এইটো হ'ল আমাৰ NSE নেশ্যনেল ষ্টক এক্সচেঞ্জ নেক্সট BSE বম্বে ষ্টক এক্সচেঞ্জ ইহঁতে কি কৰে sorry are the two primary stock exchanges in India acting as regulated marketplace for buying and selling securities like stocks, bonds and derivatives. মানে আমাৰ যিখিনি শ্বেয়াৰ থাকে বা বণ্ড থাকে বণ্ডৰ কথাটো অলপ বেলেগ যেনিবা যিখিনি ষ্টক মানে শ্বেয়াৰ থাকে আৰু ডেৰাইভেটিভ যিখিনি আমাৰ FNOত আমি কৰোঁ যিখিনি ফিউচাৰ এণ্ড অপশ্যন যিখিনি ডেৰাইভেটিভছ তো আমি যিখিনি কৰোঁ সিহঁতে কি কৰে ইহঁতে ৰেগুলেট কৰে এইখিনি ইহঁতে চোৱা চিতা কৰে ইহঁতৰ আণ্ডাৰত থাকে আৰু ইহঁতত কি হয় যি কোম্পানীখিনি ইহঁতৰ তাত লিষ্টিং হ'ব লাগিব ইহঁতক মানে ৰিকগনিশ্যন দিব লাগিব যে তুমি শ্বেয়াৰ মাৰ্কেটত প্ৰৱেশ কৰিব পাৰা আৰু তোমাৰ পৰা শ্বেয়াৰ মানুহে কিনিব পাৰিব তুমি বেচিব পাৰিবা ঠিক তেনে ৰেগুলেট কৰে ইহঁতৰ যদি পাৰফৰ্মেঞ্চ বা কোম্পানীৰ বেয়া থাকে বা পাৰফৰ্মেঞ্চ যদি মানে ৰুল ৰেগুলেশ্যনৰ আণ্ডাৰত কাম কৰা নাই তেতিয়াহ'লে সিহঁতক ওলাইও দিব পাৰে ফাইনো ভৰাই গতিকে এইকাৰণে শ্বেয়াৰ মাৰ্কেট বহুত ভয় খাব লগা একো নাই এতিয়া কথাটো হ'ল আমি যে শ্বেয়াৰ মাৰ্কেটত ভয় কৰোঁ
শ্বেয়াৰ মাৰ্কেটত যে আমি ভয় কৰোঁ, এইটো হৈছে কিছু মানুহৰ মুখত শুনি শুনি ভয় কৰা কথা। ভয় কৰিব লগা ইয়াত একো নাই আচলতে। চাবা কি কাৰণত ভয় কৰিব লগা নাই, এইটো কাৰণ ভাবক আপোনাৰ যদি আমি পইচা মানে টকা জেনেৰেট কৰিব লগা হয়, আৰ্নিং কৰিব লগা হয়, তো শ্বেয়াৰ মাৰ্কেটত বাদ দি আমি ক'তো কৰিব নোৱাৰে। পাৰিব, যোৱাত পাৰিব, যদি আপুনি লটাৰীত পাৰিব, কিন্তু লটাৰীটো আপোনাৰ ভাগ্যত ক'ত থাকিব। তো এইবিলাক ফাল্টু কথা, বাজে কথা। তো আমি কি হয়, যদি আমি ফিক্সড ডিপ'জিটো কৰোঁ, ইঞ্চুৰেঞ্চতো যদি টকা থওঁ, বা যিকোনো মাধ্যমত আমি যদি তাৰ পৰা বছৰেকীয়া কিবা এটা ইণ্টাৰেষ্ট সিহঁতে প্ৰভাইড কৰে, যদি এনেকুৱা ধৰণৰ পইচাখিনি আমি সিহঁতৰ তাত ডিপ'জিট হিচাপত ৰাখোঁ, বা সেই পইচাখিনি ক'ত আহে, শ্বেয়াৰ মাৰ্কেটত আহে। ক'ত আহে? শ্বেয়াৰ মাৰ্কেটত আহে। সেইখিনি পইচা শ্বেয়াৰ মাৰ্কেটতে আহে। সিহঁতে শ্বেয়াৰ মাৰ্কেটতে কি কৰে, শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰে, বেলেগত নকৰে, শ্বেয়াৰ মাৰ্কেটৰ পৰাই কৰে, ইঞ্চুৰেঞ্চৰ হওক কিবা হওক। গতিকে আমি বা আজিকালি মানে কি মিউচুৱেল ফাণ্ড কৰে বা SIP কৰে, যিটো ছিষ্টেমে কম্পিউটাৰে বা প্ৰগ্ৰামে নিজে নিজে ইনভেষ্ট কৰি দিয়ে মাৰ্কেটত যি ৰেট থাকে, বেছি থাকিলেও কম থাকিলেও। এতিয়া আপোনাৰ হাতত যদি নিজৰ ডিমেট একাউণ্ট থাকে, হয়নে, তেতিয়াহ'লে আপুনি মিউচুৱেল ফাণ্ড থাৰ্ড পাৰ্টিৰ আণ্ডাৰত কিয় পইচা জমা কৰিব, নিজে কৰিব পাৰে। যেতিয়া মাৰ্কেট পৰে, ভাল কোম্পানী, ৰেপুটেড কোম্পানী, আপুনি শ্বেয়াৰটো উঠাই দিয়ক, কিনি দিয়ক। তো আপুনি ভয় কৰিব লগা নাই, সিহঁতে মাৰ্কেটতে দিয়ে, আপোনাৰ চাই চিতি মাৰ্কেটত দিয়ক। কিন্তু ইয়াত সকলোতকৈ ডাঙৰ কথাটো হ'ল, মাৰ্কেটত আমাৰ কি হয়, বন্ধুজনৰ কথা শুনি যে আজি ইমান টকা মই ঘটিলোঁ বা ইমান প্ৰফিট, তো এইবিলাক কৰি মানে একচুৱেলি কি হয়, নিজৰ ফ্ৰেণ্ডজনকো ইনস্পায়াৰ কৰে আৰু সিহঁতে ডাইৰেক্ট দেউতাকৰ পেঞ্চনত টকা আনে বা কিবা টকা আনে মাৰ্কেটত এণ্ট্ৰি দি দিয়ে। তো তাত লছ হোৱা বহুত চান্স আছে। আপুনি যদি এজন ল'ৰা যদি 14-15 বছৰ পঢ়াৰ পাছত চাকৰি পাবনে নাই, মানে চাকৰি পাব নে নাই বা এমপ্লয়মেণ্ট পাব নে নাই, তাৰ ঠিকনা নাই, 15-20 বছৰ পঢ়াৰ পাছত, আৰু মাৰ্কেটত দুদিন শিকি আহি পইচা ইনকাম কৰা কি সহজ কথা নহ'ব। গতিকে আপোনালোকে প্ৰথম শিকি লওক, মই বাৰ কৈছোঁ, প্ৰথম শিকি লওক। আৰু যদি কিবা আপোনাৰ ডাউটো থাকে ইয়াত, মই মাৰ্কেটত মানে এনেকুৱা নকৰোঁ দেই, বোলে এইটো শ্বেয়াৰ কিনক বা মোক পইচা দিয়ক মই ইনভেষ্ট কৰিম, এইবিলাক নাই। মই যিমান পাৰোঁ সিমান শিকাম, মোৰ অভিজ্ঞতাখিনি মই শ্বেয়াৰ কৰিম। গতিকে যদি আপোনালোকৰ কিবা ডাউটো থাকে বা কিবা থাকে, কমেণ্টটো দিব। আৰু মোৰ ফোন নম্বৰটো ইয়াত চাই ল'ব, এইটো ফোন কৰিব পাৰে, 8761845745। ইয়াত আমি হোৱাটছএপত মেছেজ দিব এটা, ফোনত পোৱা অলপ অসুবিধা হ'ব পাৰে। গতিকে এইখিনি কথা, সেইকাৰণে ইয়াত বহুত বেছি ভয় কৰিব লগা একো নাই মাৰ্কেটত। মই পূৰা ডিটেইলছত আনিম, যিহেতু মোৰ বেছিকৰ পৰা আৰম্ভ কৰিছোঁ, ইয়াত কমপ্লিট কৰিম। মই নেক্সট কি কৰিম, নেক্সট একাউণ্টত শ্বেয়াৰ কেনেকৈ কাম কৰে, শ্বেয়াৰে আৰু কি শ্বেয়াৰৰ ক্লাছিফিকেশ্যন অফ শ্বেয়াৰ্ছ বা ষ্টক এণ্ড হাউ ইট ৱৰ্ক, কি ধৰণত কাম কৰে আৰু শ্বেয়াৰখিনি কি ধৰণত আমি ক্লাছিফাই ভাগ কৰি ল'ব লাগে। টাইম হিচাপত শ্বেয়াৰৰ পাৰফৰ্মেঞ্চবিলাক বেলেগ, আমি সেইটোও জানিব লাগিব। থ্ৰুআউট দ্য ইয়াৰ এটা শ্বেয়াৰৰ একে পাৰফৰ্মেঞ্চ নাথাকে, বহুত কথা থাকে ইয়াতে। গতিকে এই ডিটেইলছখিনি মই আনিম। আৰু দ্বিতীয় কথা হ'ল, প্ৰথম শিকি লওক, বেলেগৰ আইডিয়াত ইনভেষ্ট কৰিব নালাগে। কাৰণ শ্বেয়াৰ মাৰ্কেটত আপোনাৰ 1 বছৰতো বহুত টকা দিব পাৰে, ভুলকৈ এণ্ট্ৰি দি কিনে 10 বছৰ ৰখি থকা কোনো দৰকাৰ নাই। ঠিক আছে, তো আজিলৈ ৰাখিছোঁ এইটো ভিডিঅ'। নেক্সট মই সপ্তাহত এটাকৈ ভিডিঅ' বনাম। গতিকে নেক্সট ভিডিঅ'ত মই ডিটেইলছত লৈ আহিম। থেংক ইউ ভেৰি মাছ।